আরে রুবুল দা, এটো তুমি এনে কিতে আহিলা? এই জাস্ট এই জাস্ট ইমান দিনৰ পিছত আইছা নহয়, খঙে উঠি যায়। অঞ্জনা, রুবুলে ইমান ধুনীয়া মিঠাই আনিছে, লোৱা। মিঠাই মিঠাই কৈ বালমাইনে নহব দে, চাকৰি পালে যে কাপোৰ দিম বুলি কৈছিলা, কি হল? কি কাপোৰ দিম? দিম ইমান দিনো কাক দিম? মোৰ লগত দোকানলৈ যাবা? না যাবনে, নতুন গাড়ীত উঠি ফুৰিবলৈ পাব। নতুন গাড়ী? অঁতো আকৌ রুবুলে নতুন গাড়ী ললে নহয়, তাৰে মিঠাই এয়া। সঁচা? অ রুবুলে অথনি বা কিয় কোৱা নাই, চব মিঠাই এটাকে খাই লওঁ। গাড়ীখন ক'ত ৰাখিছা? আগফালে। বোলে বোলে চাই আহোঁগে। হাৰে প্ৰণৱ, শুনাচোন প্ৰণৱ, প্ৰণৱ। ছে, ইবা কেতিয়া আহিছিল? আপুনি এখন মোৰ লগত আহিছে। কলিতা কে কে, এয়া অঞ্জনা। মই ঠিকেই ধৰিব পাৰিছো, তোমাৰ নামেই অঞ্জনা ন? হয়। পিছে গাড়ীখন চালানে নাই? নাই, চাওঁগে ৰবা। আহা, আপোনাৰ গাড়ীও এখন আছে বুলি ক'লো যে, চাবলৈ গৈছে। ব'লক। বা ৰুবুল দা, ইমান যে ধুনীয়া গাড়ী নহয়, ব্ৰেণ্ড নিউ, অঞ্জনা যে এতিয়া আমাৰ লগত টাউনলৈ গৈ আছে গম পাইছা নাই? কে কে, এক মিনিট, প্ৰায় এপাক ফুৰাওঁগে ব'ল। আগতে শুনি লওকচোন, আপুনি যদি টাউনত ধুনীয়া কাপোৰ দোকানৰ পৰা তাইক দুযোৰমান কাপোৰ পাইজাই নিব পাৰে, জানিব আপোনাৰ কাম। দিম দিম, কিয় নিদিম? মা, ও মা, ৰুবুল আহিলা। কিমান বজাৰ কৰি আনিছো, ইমান কাপোৰ কিনিলা? অকল মোলে নহয়, এতিয়ালৈকে কথা পাতিবলৈ চান্সেই পোৱা নাই নহয়। হ'ব ৰবচোন, মমে